বিশ্বত চৰ্চিত হৈ পৰিছে বিশেষ এটা বিজ্ঞাপন আৰু এই বিজ্ঞাপন দিয়া হৈছে এখন হৰ্ডিংত প্ৰথমতে বিজ্ঞাপনটো চাও এজন যুৱক আছে এই বিজ্ঞাপনটো আৰু ইয়াৰ পিছতে এই যুৱকগৰাকীয়ে বিজ্ঞাপনত উল্লেখ কৰিছে এটা বিশেষ কথা প্ৰকৃতপক্ষে কইনা বিচাৰি বিজ্ঞাপন দিছে মহম্মদ মালিক নামৰ এইগৰাকী যুৱকে মহম্মদ মালিকৰ ৱেবছাইটত তেওঁ কিয় এই বিজ্ঞাপন দিছে সেই কথাও বৰ্ণনা কৰিছে লণ্ডনত থকা মহম্মদ মালিকে কৈছে উপযুক্ত কইনা তেওঁ বিচাৰি পোৱা নাই আৰু তাৰ বাবেই তেওঁ বিজ্ঞাপন দিবলৈ বাধ্য হৈছে অৱশ্যে নিজৰ পছন্দৰ কথাও মালিকে নিজৰ ৱেবছাইটত উল্লেখ কৰিছে কইনা হ'ব লাগিব 20 বছৰীয়া এগৰাকী মুছলমান যুৱতী এগৰাকী মহম্মদ মালিকৰ ঘৰ হৈছে লণ্ডনত আৰু বিবাহৰ বাবে এইদৰে মালিকে হৰ্ডিঙত বিজ্ঞাপন দিছে মালিকক যদি কোনোবাই পছন্দ কৰে কিদৰে তেওঁৰ লগত যোগাযোগ কৰিব তাৰ বাবে মালিকে এটা ৱেবছাইটো দিছে ৱেবছাইটটো হৈছে ফাইন মালিকে ৱাইফ এই ৱেবছাইটৰ জৰিয়তে উপযুক্ত কইনাই মালিকক যোগাযোগ কৰিব পাৰে মালিকে নিজৰ বিষয়ে লিখিছে মহম্মদ মালিকৰ বয়স হৈছে 29 বছৰ ইছলাম ধৰ্মত বিশ্বাসী মালিক এগৰাকী এণ্টাৰপ্ৰেনাৰ আৰু তেওঁ থাকে লণ্ডনত কিন্তু লণ্ডনত তেওঁ উপযুক্ত মুছলমান কইনা বিচাৰি নোপোৱাৰ বাবে এইদৰে হৰ্ডিঙতেই বিজ্ঞাপন দিছে আৰু বিবাহৰ বাবে মহম্মদ মালিকে দিয়া এই বিজ্ঞাপন এতিয়া বিশ্বজুৰি ভাইৰেল হৈ পৰিছে Hi, I'm Malik. You might have seen my face on a billboard somewhere. I'm 29, living in La Vida, London. I am an entrepreneur, I'm a foodie, and I'm religious. I am looking for someone who is working on her deen. I'm open to any ethnicity, but come from a loud Punjabi family, so the banter has to be 100. If you're interested, fill out the form or check out my details. এই বিজ্ঞাপনৰ পিছত অৱশ্যে মহম্মদ মালিক কিমান সফল হয় সেয়া সময়তহে গম পোৱা যাব কিন্তু বিবাহৰ বাবে কইনা বিচাৰি এইদৰে দিয়া বিজ্ঞাপনক লৈ এই যুৱকগৰাকীক লৈ যে বিশ্বত এতিয়া চৰ্চা চলিছে সেয়া সুনিশ্চিত ব্যুৰ' ৰিপৰ্ট টাইম ইন ভোগালীৰ আনন্দ এইবাৰ ভোগালী জলপান আৰু টাইমেটৰ সৈতে ভোগালী জলপানৰ সূৰ্যনত ভোগালীৰ ভেলাঘৰ আপোনাৰ পথাৰৰ সেই ধুনীয়া ভেলাঘৰত উপস্থিত হ'ব টাইমেটৰ সাংবাদিক আৰু আমি নিৰ্বাচিত কৰিম ভোগালী জলপান শ্ৰেষ্ঠ ভেলাঘৰ আপুনিও অংশগ্ৰহণ কৰক ভোগালী জলপান আৰু টাইমেটৰ ভোগালীৰ ভেলাঘৰ শ্রেষ্ঠ ভেলাঘর বাছনি করে পুরস্কৃত করা হব অংশ লোক ভোগালী জলপান ভোগালী ভেলাঘরত